দূৰত্বই একোটা সম্পৰ্কৰ শেষ কেতিয়াও কৰিব নোৱাৰে কিন্তু মৌনতাই সেই সম্পৰ্কবোৰ শেষ কৰি দিয়ে যাৰ বাবে তুমি হাঁহিছা তেওঁক হয়তো এদিন পাহৰি যাবা কিন্তু যাৰ বাবে তুমি কান্দিবা তেওঁক কেতিয়াও পাহৰিব নোৱাৰা অনুভূতিবোৰ আগৰ দৰেই আছে তুমি সলনি হৈ গ'লা সেইবাবেই হয়তো অনুভূতিবোৰৰ মূল্য নাইকিয়া হৈ পৰিল আটাইতকৈ অধিক বিশ্বাস কৰাজনেই যেতিয়া বিশ্বাস ভাঙি দিয়ে তেতিয়া আৰু কাকোৱেই বিশ্বাস কৰিবলৈ সাহস নোহোৱা হৈ যায় চকুৰ পানীৰ আঁৰত থকা দুখবোৰ কোনেও নেদেখে কিন্তু ভুলবোৰ সকলোৱে দেখে যিমানেই ডাঙৰ হৈছোঁ আনন্দবোৰ সিমানেই দূৰৈত হেৰাই গৈছে দুখবোৰ সদায় চকুপানী হৈ প্ৰকাশ নাপায় কেতিয়াবা কেতিয়াবা এটা মিঠা হাঁহিলেও এই দুখবোৰ প্ৰকাশ পায় মৌনতা যেতিয়া শ্ৰেষ্ঠ হৈ পৰে কোনোবাখিনিত হৃদয়খনে ফেকুৰি উঠে আপোন যেন লগা প্ৰত্যেকজন ব্যক্তি যেনেকৈ আপোন নহয় ঠিক তেনেকৈ হাঁহি থকা সকলো ব্যক্তি সুখী নহয় কিছুমান দুখ এনেকুৱা হয় যাক আমি সহ্য কৰিব পাৰোঁ কিন্তু কাৰো আগত ব্যাখ্যা কৰিব নোৱাৰোঁ বিশ্বাস বহুতে ভাঙিছে আঘাতো বহুতে দিছে কিন্তু মিছাকৈ হ'লেও মুখত এটা হাঁহি লৈ সকলোকে মাফ কৰি গৈছোঁ নিজকে তেতিয়াই বৰ অকলশৰীয়া অনুভৱ হয় যেতিয়া বিপদৰ সময়ত প্ৰিয়জনে সংগ এৰি দিয়ে মিছাকৈ হ'লেও কেতিয়াবা সকলোৰে পৰা আঁতৰি থাকি বৰ ভাল লাগে নিজৰ লগত অকণমান সময় পাওঁ দুখবোৰ নিজৰ মাজতে হেৰুৱাবলৈ সময় পাওঁ এশজনমান বন্ধু থকাটো সৌভাগ্য নহয় সৌভাগ্য এনেকুৱা এজনৰ লগত বন্ধুত্ব থকাটোহে যিজনে তেতিয়াও আপোনাৰ লগত থাকে যেতিয়া এশজনে আহি আপোনাৰ বিৰুদ্ধে থিয় দিয়ে জীৱনৰ জখলাটোৰ পৰা পৰি গ'লে উঠাই দিবলৈ কোনো নাহে কিন্তু উঠি গ'লে পেলাই দিবলৈ কিন্তু সকলো আহে এক টকা এটাৰ মূল্য সেইসকলেহে জানে যিয়ে এসাঁজ খাই আন এসাঁজৰ বাবে চিন্তা কৰিবলগীয়া হয় অৰ্থাৎ আমাৰ নিচিনা মধ্যবিত্তবোৰে মানুহৰ অভাৱ অসীম মানুহ নামৰ জীৱটোৰ অভাৱ কোনোদিনেই নকমে এয়াই বাস্তৱ প্ৰশংসা আৰু সমালোচনা দুয়োটাই গ্ৰহণ কৰি আগবাঢ়ক কিয়নো এপাহ ফুলৰ বাবে ৰ'দ আৰু বৰষুণ দুয়োটাই কিন্তু প্ৰয়োজন আপুনি কিমান দুখীয়া দুখী হোৱাৰ প্ৰয়োজন নাই যদি আপোনাৰ এটা পৰিয়াল আছে আপোনাৰ সকলোখিনি আছে আপোনাৰ নিচিনা সুখী কোনোৱেই নাই আটাইতকৈ দুখীয়া ব্যক্তি সেইজন যিজনে পৃথিৱীৰ প্ৰত্যেকটো বস্তু টকাৰ মূল্যৰে কিনিবলৈ বিচাৰে ভালকৈ বিষয়ে সময়ত সকলো মৌন হৈ থাকে কিন্তু যেতিয়া বেয়াকৈ কবলগীয়া হয় তেতিয়া বুবাটোৰ মুখতো মাত ওলায় এয়াই হল বাস্তৱ বিচাৰি ফুৰা সকলোবোৰ যদি পায়ে যাও জীৱন আৰু সপোনৰ মাজত পাৰ্থক্য কত থাকিব এবাৰ ভাবি চাইছেনে জীৱনত হেৰাই জীবনত বস্তুবোৰক লৈ ইমান দুখ কিহৰ বৰ্তমান যি পাই আছা সেইখিনিতে সুখী হোৱা আৰু ভবিষ্যতে আহিবলগীয়াখিনিক সুন্দৰভাৱে আদৰিবলৈ পৰিকল্পনা কৰি যোৱা মিছাকৈ হ'লেও কেতিয়াবা সকলোৰে পৰা আঁতৰি থাকি বৰ ভাল লাগে নিজৰ লগত অকণমান সময় পাওঁ দুখবোৰ নিজৰ মাজতে হেৰুৱাবলৈ সেয়েহে কেতিয়াবা কেতিয়াবা অকলে থকাও বহুত প্ৰয়োজন যিজন সলনি হ'বলৈ জানে সেইজনেই কিন্তু আগবাঢ়িব পাৰে এই কথাটো মনত ৰাখিব ধন্যবাদ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল পালে লাইক এটা কৰি শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত জনাবলৈ নাপাহৰিব ভিডিঅ'টো কেনে পালে আজিলৈ আহিছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে ধন্যবাদ